মাজতে মোৰ বিয়া পাতিছিল মই বাইদেউ আকৌ উলিয়ালে নে পাতি লাজ দেখিছে একে যিখন মোক একে বৰলে কামৰ মুখ খাওঁ আমাৰ মায়ে যি বনাই চব দিয়ে যায় মোকো বনালে মই দিয়ে গ'ল বহুত মানুহ সঁচাকৈ আপোনালোকৰ মৰম চেনেহ পৰা আমি সঁচাই আপলোড কৰোঁ গতিকে মই অকলে অহা নাই কিন্তু গম পাই নাই হয়নে কি হ'ব মন চেনে আনন্দ জনাইছোঁ আপোনালোকে বৰাবৰ মৰমৰ বাইদেউ শ্ৰী কাৰণে এটা হাত চাপৰি দিয়ক মই এইটো বাইদেউ হয় জানো মই বোলো বাইদেউ জেগাতে খিনাই গ'ল যে মাজতে মোৰ বিয়া পাতিছিল মই বাইদেউ উলিয়ালে নে পাতি লাজ দেখিছে একে যিখন মোক একে বৰলে কামৰ মুখ খাওঁ কি বিয়া আপোনাৰ কৈ থকা তুমি আকৌ ডাঙৰ এতিয়া কওক নিবনে একো নাই নিম বুলি কওক ঘৰ চাইডত যদি যায় মোক আগবঢ়াই দিলেই হ'ল নাই নাই মৰম কৰালৈকে ঠিকে আছে খং উঠিলে এনে দাঙিনি গেটৰ পাৰ কৰি থৈ আহিব গোটেই ৰাতি গেটৰ মুখত শুওঁতে যাব গতিকে আশা বাদ দিয়ক বাৰু কাইলৈ মাত ভাঙিলে যাব সঁচাকৈ ভাল লাগিছে দেই আপোনালোকে নাভাবিব এনেকৈ যে সহযোগ কৰে আপোনালোকে যে কথা পাতে এই আমি এনেকৈ কথা পাতিলে কিবা বেয়া পাব নেকি এই বেছি হুলস্থুল কৰিছে চিঞৰিছে আমি অকণো বেয়া নাপাওঁ কাৰণ এইখিনি আপোনালোকৰ মৰম আপোনালোকৰ আন্তৰিক আদৰ আপোনালোকৰ চেনেহ হয়নে নহয় অসমৰ ৰাইজৰ মৰম আশীৰ্বাদ নোহোৱা হ'লে বেহাৰবাৰী আউটপোষ্ট নৰ্থ ইষ্টৰ সকলোতকৈ দীঘলীয়া চিৰিয়েল হ'ব নোৱাৰিলেহেঁতেন আপোনালোকৰ মৰম চেনেহৰ কাৰণে নৰ্থ ইষ্টত সকলোতকৈ দৈৰ্ঘ্যতম চিৰিয়েল হৈছে বেহাৰবাৰী আউটপোষ্ট আৰু এইকাৰণে আপোনালোকে নহয় আমি দুটাই বেহাৰবাৰী পৰিয়াল হৈ আপোনালোকৰ কাৰণে হাত চাপৰি আমি আপোনালোকৰ কাৰণে বজাম কাৰণ আপোনালোকে চাইছে কাৰণে মই নহ'ল আপোনালোকে মৰম দিছে কাৰণে বিউটি মাৰিলোঁ আপোনালোকৰ মৰম খাই খাই এজনী শকতে ফুটি যাব এতিয়া গতিকে আপোনালোকে আমাৰ কাৰণে নহয় আমাকো সুযোগ এটা দিলে আপোনালোকৰ কাৰণে হাত চাপৰি বজাব পাৰে কাৰণ সকলো দৰ্শকে এজন শিল্পীৰ কাৰণে আমি শিল্পী নহয় আমি অভিনেতা প্ৰত্যেকজন শিল্পীৰ কাৰণে দৰ্শকে ভগৱান প্ৰত্যেকজন শিল্পীক এনেকৈ আদৰ সাদৰ মৰম চেনেহ কৰে হাত চাপৰি উৎসাহিত কৰে গতিকে এজন শিল্পী জীয়াই থাকে দৰ্শকৰ কাৰণে কিন্তু আমি সেই ভগৱানৰূপী দৰ্শকৰ কাৰণে আজি আমি হাত চাপৰি বজাওঁ আপোনালোকে নবজাওঁ আপোনালোকৰ কাৰণে আমি বজাওঁ ধন্যবাদ সকলোকে ঈশ্বৰে ভালে ৰাখক আমাৰ বেহাৰবাৰী আউটপোষ্ট চাই থাকক ইয়াকে কৈ আমাৰ অনুষ্ঠান সামৰি দিব যাওঁগেনে যাওঁ তেনেহ'লে কিয় মাত ভুল দিয়া নাই বহি আছে আমি যি কৈছোঁ আপোনালোকে কিয় সলাগি আমাৰ
সেইকাৰণে লাষ্ট সঁচাকে নেকি উঠা বাবা আইডিয়া নাজানে গাব দিয়া নালাগে এতিয়া তুমি ছোৱালীয়া নিবিককাই নে নে না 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 চাই কি এইটো কি গান ছোৱালী আনি তই নিজে মেখেলা নাকা মই গালো যে ইমান শুদ্ধ কিয় ছোৱালী আনি পিছ টকাই না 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 সেনেকে গাওঁ জুবিন দা যেনেকৈ গৈছে তুমি কেনেকে গাবা মই গাই দিম মইতো ভয় নকৰোঁ হয়নে নহয় গাইছে কাৰণে গাইছোঁ এ ছোৱালী আনিবি টকাই এ ছোৱালী আনিবি টকাই